Now, 2 baji 6 minute 6 secondot property arambho hoy. Aru 5 dinor babe etia bondho thakibo Kamakhya mondiror duar. Mondiror poromparagoto ritinitire Ambubachi ayojon kora hoyse. Covidor babe ebaro batil kora hoyse Ambubachi mela. Kamakhya mondir kortripokkhoy batil korise Ambubachi mela. 26 junor protinikha 2 baji 29 minutot Ambubacher nibritti. Bhokto ahibo nwarakoy ma Kamakhyat kotkotia nirapotta byabosthao gohi tola hoyse. Aru 26 junor protinikha 2 baji 29 minutot nibrittir pasot পুৱাৰ ভাগত মন্দিৰৰ দুৱাৰ মুকলি কৰা হ'ব কিন্তু পূৰ্বৰ দৰে সেই পৰিবেশ নাই নিমমা অৱস্থা বৰ্তমান বিগত বৰ্ষতো অম্বুবাচী মেলা বাতিল কৰা হৈছিল এবাৰো অম্বুবাচী মেলা বাতিল কৰা হৈছে একমাত্ৰ কোভিড পৰিস্থিতিৰ বাবে সকলো সাৱধানে থাকক কি কামনা কৰিছে দলয়ে আৰু ইতিমধ্যে উল্লেখ কৰা হৈছিল যে সামগ্ৰিক দিশসমূহ চোৱাচিতাৰ বাবে তাত বিশেষ আৰক্ষী ব্যৱস্থা কৰা হৈছে যাতে কোনো ভক্তই ভিতৰত প্ৰৱেশ কৰিব নোৱাৰে আৰক্ষীয়ে তাত পহৰা দি আছে আৰু প্ৰতিটো দিশ অতি খুখমভাৱে সচেতন কৰা হৈছে কোভিড সংক্ৰমণৰ বাবে এই সমূহ ব্যৱস্থা কোভিড সৃষ্ট পৰিবেশৰ মাজতে বজালিৰ মগুৰিয়াত এডল শিক্ষিত যুৱকে আৰম্ভ কৰিছে ন পদ্ধতিত ধানৰ খেতি ধানৰ কঠিয়াৰ বিপৰীতে পুনপটিয়াকৈ সহদিয়া মাটিত ৰোপণ কৰিছে ধানৰ বীজ কৃষি বিভাগৰ সহযোগত বিশেষ যন্ত্ৰৰ সহায়ত কৰা হৈছে এই ধানৰ খেতি উল্লেখযোগ্য যে এই কৃষি পদ্ধতিত প্ৰয়োজন নহয় কঠিয়া তথা ৰুৱনী যাৰ ফলত কৃষকে কম ধন বিনিয়োগ কৰি চপাব পাৰিব খুনগুটি অধিক জনাব সাংবাদিক ধ্ৰুৱজ্যোতিয়ে বৰ্তমান উপস্থিত আছো পাঠালা মুগুৰিয়া গাঁৱত আৰু মুগুৰিয়া গাঁৱত ইতিমধ্যে স্থানীয় যুৱকে ইতিমধ্যে কৃষি কৰ্ম দেখা গৈছে নতুন পদ্ধতিৰে ইতিমধ্যে কৃষি কৰ্মত নামি পৰা দেখা গৈছে আৰু প্ৰায় 16 বিঘা মাটিৰ ইতিমধ্যে এনেধৰণে কৃষি কাৰ্য কৰাৰ কাৰণে লাগি পৰিছে আৰু বিগত কেইবাদিনো ধৰি কৃষি বিজ্ঞান কেন্দ্ৰৰ সহযোগত এই স্থানত প্ৰায় 16 বিঘা মাটিত এনেদৰে কঠিয়া ৰোপণ কৰি থকা আমি দেখিবলৈ পাইছোঁ অকল কঠিয়াই নহয় ইয়াৰ পৰা পোনে পোনে ধান সৃষ্টি হ'ব আৰু ধানৰ যি হনগুটি এই স্থানত প্ৰস্তুত হ'ব আৰু এনেদৰে এই স্থানত ইতিমধ্যে যি কৃষি কৰ্ম আধুনিক পদ্ধতিৰে কৃষি কৰ্ম কৰি থকা দেখিবলৈ পোৱা গৈছে এটো যথেষ্ট উৎসাহজনক বিষয় হিচাপে পৰিগণিত হৈছে কৃষি বিভাগৰ বিষয়ে আমাৰ লগত উপস্থিত তেওঁলোকৰ পৰা জানিব বিচাৰিম যে এইটো কেনেকুৱা পদ্ধতি বা কেনেধৰণে লাভান্বিত হ'ব কৃষকসকল প্ৰথমতে এই যিটো পদ্ধতি ইয়াত আজি কৰা হৈছে এই পদ্ধতিটোক আমি ওয়েট ডাইৰেক্ট সিডেড ৰাইজ বুলি কওঁ অৰ্থাৎ ইয়াত আমি কঠিয়া তলিৰ প্ৰস্তুতি কৰাৰ কোনো প্ৰয়োজনীয়তা নাই আমি পুনপটিয়াকৈ বোকা মাটিত আমি ধানৰ ৰোপণ কৰি দিব পাৰোঁ গতিকে প্ৰথমতে তাৰ পৰা আমি এটা বস্তু বুজি পালোঁ যে আমাৰ যেটো কষ্ট অফ প্ৰডাকচন প্ৰথম অৱস্থাত আমাৰ খৰচটো ইয়াৰ পৰা ৰাহি হয় গতিকে আমি কম টকা খৰচ কৰি পেলাই ইয়াত এটা সঠিক বা ভাল উৎপাদন আমি লাভ কৰিব পাৰোঁ দুই নম্বৰ কথাটো হৈছে যেটো লেবাৰ স্কেৰচিটি বৰ্তমান সময়ত আমাৰ দিনে দিনে হাজিৰা পাবলৈ নাথাকে আমাৰ কাম কৰা মানুহ পাবলৈ নাথাকে আৰু আপোনালোকে এটা বস্তু হয়তো গম পাইছে যে গাঁৱৰ অঞ্চলৰ পৰা চহৰলৈ যেটো মাইগ্ৰেচন হৈছে গতিকে সেই ক্ষেত্ৰত আমি কৃষি যান্ত্ৰিকীকৰণৰ ফালেও আগবাঢ়িব লাগিব আৰু এটোৱে সেই ক্ষেত্ৰত এক নতুন পদক্ষেপ হিচাপে আমি আগবঢ়াই নিছো আৰু এই গোটেই কাৰ্যসূচীটো অসম চৰকাৰৰ এটা অভিলাষী আঁচনি এপাৰ্ট বুলি কয় এপাৰ্ট প্ৰজেক্টৰ অন্তৰ্গত কেভিকে কৃষি বিজ্ঞান কেন্দ্ৰ বৰপেটা আৰু ইন্টাৰনেশ্যনেল ৰাইচ ৰিচাৰ্চ ইনষ্টিটিউটৰ ফালৰ পৰা ইয়াত আমি তেওঁলোকক এটো উপস্থাপন কৰিছো এইটো কি বীজ ৰোপণ কৰা হৈছে কি ধানৰ বীজ ৰোপণ কৰা হৈছে আৰু কেনে ধৰণৰ লাভান্বিত হ'ব আপুনি কৈছে যে ইয়াত কম শ্ৰমিকৰ প্ৰয়োজন হয় পোনে পোনে কঠিয়াতলি কঠিয়া ৰোপণ কৰিব লগা নহয় পোনে পোনে ধান উৎপাদন হ'ব ইয়াৰ পৰা কি কয় হয় প্ৰথম কথাটো হ'ল যে শ্ৰমিক কম পৰিমাণে লাগিব কাৰণ কঠিয়া প্ৰস্তুত কৰা মাটি প্ৰস্তুত কৰা তাত আমি কঠিয়া সিঁচা বা তাত আমি সাৰ প্ৰয়োগ কৰা তাক আকৌ ডাঙি উঠাই আনি পেলাই মূল পথাৰত ৰোৱা হেতু এটা যথেষ্ট লেবাৰেজ প্ৰচেছ হয় গতিকে ইয়াত পোনপ্ৰথমভাৱে সেই গোটেই প্ৰচেছটোৱে নীল হৈ যায় নাইকিয়া হৈ যায় গতিকে সেই ক্ষেত্ৰত যেটো লেবাৰ আমাৰ খৰচটো কমি যায় দুই নম্বৰ কথাটো যেটো জাত আমি ইয়াত কৰিছো সেই জাতটো হৈছে ৰঞ্জিত চাবন ৰঞ্জিত জাতৰ কথা আপোনালোকে জানে অসমৰ কৃষকসকলে বহু বছৰ আগতে এটো আকুৱালি লৈছিল কিন্তু ৰঞ্জিত চাবন যেটো ভেৰাইটি এই জাতটো এটা বান সহনশীল জাত আৰু বিগত 2-3 বছৰৰ পৰা আমি বৰপেটা জিলাত যেটো বানৰ যেটো পৰিস্থিতি আমি দেখিছো এনে ক্ষেত্ৰত আমি যথেষ্ট আশাবাদী যে এই যেটো জাত আছে জাতটোৱে আমাক সুফল ইয়ালে আনি ধৰিব শিৱসাগৰৰ আমগুৰিত শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগু আমগুৰি আউনিয়াতি হেমচন্দ্ৰ দেৱ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত উপস্থিত হৈ কোভিড টিকাকৰণ প্ৰক্ৰিয়াৰ বুজ লয় শিক্ষামন্ত্ৰীগৰাকীয়ে Borbam Sabagisa, Amguri Sabagisa, Amguri Hamohik Sikitsaloy, Borsila Sabagisa Poridor Honkori, Covid Poristatir Busloy, Hikamonti, Dr. Ronus Pigwe. আনহাতে ৰাজ্যত কোভিড টিকাকৰণ সন্তোষজনকভাৱে আগবঢ়াৰ লগতে এমাহৰ ভিতৰত 1 কোটি লোকক ভেকচিন প্ৰদান কৰিবলৈ সক্ষম হ'ব বুলি আশা প্ৰকাশ কৰে মন্ত্ৰীগৰাকীয়ে। ইফালে 2019 বৰ্ষৰ টেটুত্ৰিণ প্ৰাৰ্থীসকলে শীঘ্ৰে নিযুক্তি প্ৰক্ৰিয়াত স্থান লাভ কৰিব বুলিও কয় শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগুৱে। আনহাতে চি টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ ক্ষেত্ৰত কোনো সিদ্ধান্ত লোৱা নাই বুলিও তেওঁ প্ৰকাশ কৰে। गुटे वैक्सीन खिने आमाक प्रदान কৰিছে বিনামূলীয়াকে তাৰ কাৰণে আমি এই বৃহৎ অভিযানটো আমি লব পাৰিছো আমাৰ টাৰ্গেট যে এতিয়া যদি আমি প্ৰতিদিনে 3 লাখ লোকক ভ্যাকচিন দিব পাৰো তে এক মাহৰ ভিতৰতে আমি 90 লাখ মানুহক দিব পাৰিম কিন্তু এতিয়া সকলোবিলাক জিলাতে আমাৰ টাৰ্গেট যিমান আছে তাতকৈ আমি বেছি লোকক ভ্যাকচিনেশন দিব পাৰিছো অৰ্থাৎ এই মাহটোতে আমি 1 কোটি মানুহক আমি ভ্যাকচিনেশন দিব পাৰিছো আৰু সেই ভ্যাকচিনেশনটো হৈ যোৱাৰ পাছত আমি আমাৰ অফিস কাৰ্যালয় চৰকাৰী কাৰ্যালয়সমূহ বজাৰসমূহ ব্যৱসায় বাণিজ্য এই সকলোবিলাক আকৌ আমি নিয়মীয়াকৈ আৰম্ভ কৰিব পাৰিম আৰু তাৰ কাৰণে সকলোৰে মই সহায় সহযোগিতা কামনা কৰিছো আমাৰ স্বাস্থ্যকৰ্মী সকলে দিনে নিশাই কাম কৰিছে এই মেগা ভ্যাকচিনেশন প্ৰজেক্টটো আমাৰ সফল হ'ব লাগে আৰু তাত এতিয়ালৈকে যিটো দেখা গৈছে যে আমাৰ টাৰ্গেটতকৈ আমি বহুত দূৰ আগুৱাই যাম